বিধানসভাৰ নিৰ্বাচনত শোচনীয় পৰাজয়ৰ পিছতেই কংগ্ৰেছত এতিয়া অব্যাহত আছে গৰাখহনীয়া। উজনি অসম এতিয়া প্ৰায় কংগ্ৰেছ শূন্য হোৱাৰ পথত। ইতিমধ্যে নেতৃত্বৰ বিৰুদ্ধে সৰব হৈ কংগ্ৰেছ ত্যাগ কৰিছে বৰিয়নীৰ প্ৰাক্তন বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। ৰূপজ্যোতি কুৰ্মীৰ পিছে পিছে এইবাৰ বিজেপিমুখী হোৱাৰ পথত থাওৰাৰ কংগ্ৰেছ বিধায়ক সুশান্ত বৰগোহাঁই। দুই এদিনৰ ভিতৰতেই থাওৰাৰ কংগ্ৰেছ বিধায়ক সুশান্ত বৰগোহাঁয়ে যোগদান কৰিব পাৰে ভাৰতীয় জনতা পাৰ্টীত। ইতিমধ্যে বিজেপিত যোগদানৰ সন্দৰ্ভত নাম ওলাইছে তিতাবৰৰ নৱনিৰ্বাচিত কংগ্ৰেছ বিধায়ক ভাস্কৰ জ্যোতি বৰুৱাৰো। একাধিক কংগ্ৰেছ বিধায়কে বিজেপিত যোগদান কৰাৰ সম্ভাৱনাৰ সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ মন্তব্য বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ। মই মানে নেচাত নকৰোঁ কথাটো, আপোনালোকৰ ওপৰতে কৈছোঁ, হয়তো আৰু এখন দুখন হ'ব পাৰে। চলি আছে নিশ্চিতভাৱে, তেখেতে গমেই পাইছে, আপোনালোকৰ মিডিয়া যোগেও মই গম পাইছোঁ। সুশান্ত বৰগোহাঁই বিজেপিলৈ অহাটো কিমান দূৰ আগবাঢ়িছে চব দেখিবলৈ আৰু একমাহ এসপ্তাহ ৰখক, আপোনালোকে গোটেই ক্লিয়াৰ হৈ যাব। বিজেপি কেৱল কংগ্ৰেছৰেই নহয় বিজেপিত যোগদান কৰাৰ সম্ভাৱনা ভৱানীপুৰৰ এআইডিএফৰ বিধায়ক ফণী তালুকদাৰৰ। ময়ো পাইছো মিডিয়া যোগে, চাওঁ কি হয়। ৰূপজ্যোতি কুৰ্মীৰ পিছত সুশান্ত বৰগোহাঁয়ে যদি বিজেপিত যোগদান কৰে, তেনেহ'লে উজনিত কংগ্ৰেছৰ একমাত্ৰ প্ৰতিনিধি হৈ ৰ'ব বিৰোধী দলৰ দলপতি তথা নাজিৰাৰ বিধায়ক দেৱব্ৰত শইকীয়া। সুশান্ত বৰগোহাঁয়ে বিজেপিত যোগদান কৰাৰ নিশ্চয়তা দি কংগ্ৰেছ ত্যাগী প্ৰাক্তন বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ মন্তব্য, উজনি অসমত এতিয়া শূন্য হ'ব কংগ্ৰেছ। যে উজনি অসমত আজি কংগ্ৰেছ শূন্য হ'বলৈ গৈ আছে, আজি মই নিজকে নিজে গুণ নাগাওঁ যে মই খুব এজন খুব ডাঙৰ ৰাজনীতিবিদ বুলি, কিন্তু মই চতুৰ্থভাৱে জয় হোৱা এজন কংগ্ৰেছৰ বিধায়কে মই আজি বিজেপি দলত আহিবলৈ কিয় বাধ্য হ'লোঁ। আজি শেহতীয়াকৈ এতিয়া চৰ্চা চলি আছে সুশান্ত বৰগোহাঁই ডাঙৰীয়া মাননীয় থাওৰা সমষ্টিৰ বিধায়কো বিজেপি দলত হয়তো খুব কমতি দিনৰ ভিতৰতে তেখেতে যোগদান কৰিব। কংগ্ৰেছ এতিয়া এনেকুৱাকৈ হ'ব, শতাংশ যদি এতিয়া বৰ্তমান কংগ্ৰেছৰ যদি 20% আছে, হয়তো 10% আৰু কেইদিনমানৰ পিছত যোগদান কৰিব বিজেপি দলত। খুব কমতি দিনৰ ভিতৰত কংগ্ৰেছক নগণ্য মানুহ আঙুলি মূৰত লিখিব পৰাহে ইয়াত চাগে কৰ্মী থাকিব। সুশান্ত বৰগোহাঁই বিজেপিত যোগদান কৰাৰ বিষয়টো অস্বীকাৰ নকৰিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। বিগত বহুদিন ধৰি হেনো দেৱব্ৰত শইকীয়াৰ ফোনেই নধৰে সুশান্ত বৰগোহাঁই। যদিহে বিজেপিৰ সভাপতি ডাঙৰীয়াই এই কথা কৈছে, তেতিয়াহ'লে মই বিশ্বাস কৰিব লাগিব। মই চেষ্টা কৰি আছোঁ সুশান্ত বৰগোহাঁই ডাঙৰীয়াক টেলিফোন যোগে কেইবাদিনো যোগাযোগ কৰিবলৈ। মোৰ ফোনৰ প্ৰত্যুত্তৰ তেখেতে দিয়া নাই, মই কেইবাদিনো ফোন কৰিছোঁ, সেই গতিকে মোৰ হাতত তেনেকুৱা তথ্য নাই। কিন্তু যদি বিজেপিৰ সভাপতিৰ লগত যোগাযোগ হৈছে, তেখেতে চাগে সেইকাৰণেই কৈছে, কাৰণ মই চেষ্টা কৰিছিলোঁ টেলিফোন যোগে, তেখেতে মোৰ অফিচৰ ফোন, মোৰ ফোন, কোনো উত্তৰ পোৱা নাই। বিধানসভাৰ নিৰ্বাচনত কংগ্ৰেছে চৰকাৰ গঠন কৰিব নোৱাৰাৰ বাবেই দলীয় নেতা কৰ্মীসকল যথেষ্ট হতাশ হৈছে বুলি অৱশেষত স্বীকাৰ কৰিলে এ পি চি চিৰ বিদায়ী সভাপতি ৰিপুণ বৰাই। ইলেকশ্যনত আমাৰ ৰিজাল্টটো আশানুৰূপ হোৱাৰ লগে লগে, আশানুৰূপ নোহোৱাৰ লগে লগে আমাৰ তৃণমূলৰ বহুত কৰ্মীৰ মনোবলটো ভাগি গৈছে আৰু বহুত কৰ্মী হতাশাত ভুগিছে। বিশেষকৈ প্ৰথম 5 বছৰ, আকৌ এতিয়া আৰু 5 বছৰলৈ চৰকাৰৰ পৰা আঁতৰি থাকিব লাগিব। নিজৰ বন্ধু তথা সতীৰ্থ সুশান্ত বৰগোহাঁয়ে বিজেপিত যোগদান কৰাৰ সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ মন্তব্য অসম প্ৰদেশ কংগ্ৰেছ সমিতিৰ নতুন সভাপতি ভূপেন বৰাৰ। এ পি চি চিৰ নৱনিযুক্ত সভাপতিগৰাকীৰ মন্তব্য, মোৰ মুখলৈ চায়েই সুশান্ত হয়তো কংগ্ৰেছৰ লগতেই থাকিব। মই তেওঁক কৈছোঁ যে তেওঁৰ, আৰু আজি আপোনালোকৰ মাধ্যমতো কৈছোঁ, তেওঁৰ যিটো বয়স, তেওঁ যদি ৰাইজক সেৱা কৰি থাকে, তেওঁ যদি ৰাইজে দিয়া দায়িত্ব সুচাৰুৰূপে পালন কৰি থাকে, আৰু বিৰোধী এজনৰ, বিৰোধী বিধায়ক এজনৰ ভূমিকা কি হ'ব পাৰে, শাসকীয় পক্ষৰ বিধায়ক এজনৰ ভূমিকা কি হ'ব পাৰে, সেই কথা ৰাইজে বুজি নোপোৱা নহয়, থাওৰাবাসী ৰাইজ নজনা নহয়, থাওৰাবাসী ৰাইজে প্ৰথম বিধায়ক জিকোৱা নাই। গতিকে মই ভাবোঁ যে তেওঁৰ যিটো বয়স, তেওঁ আৰু 6-7 বাৰ MLA হ'বলৈ সময় আছে, গতিকে তেওঁ ইমান ধৈৰ্য হেৰুৱাব বুলি মই নাভাবোঁ। আমাৰ দলৰ কাৰণে তেওঁ সম্পদ বুলি মই সদায় ভাবোঁ, আৰু তেওঁৰ দলৰ কাৰণে তেওঁ স্থান আছে, আৰু এই দলে তেওঁক সদায় সন্মান দি আহিছে। এই আজি কেইদিনমানৰ আগতেও হাইকমাণ্ডে তেওঁক মাতি নি কথা পাতিছে, গতিকে মই বিশ্বাস কৰিম আৰু মই এতিয়াও মনত বিশ্বাস ৰাখিছোঁ যে সুশান্ত বৰগোহাঁই ডাঙৰীয়াই অন্তত মোৰ মুখলৈ চাই আৰু থাওৰাবাসীৰ মুখলৈ চাই এই ধৰণৰ কথা বতৰা যিবিলাক ওলাইছে সেইবিলাক মিছা বুলি প্ৰমাণিত কৰিব। কংগ্ৰেছ নেতৃত্বৰ বিৰুদ্ধে পূৰ্বৰে পৰাই সৰব ৰূপজ্যোতি কুৰ্মীৰ মতে কংগ্ৰেছৰ একাংশ নেতাই কেৱল ক্ষমতাৰ খকতে দলটোৰ বিপৰ্যয় মাতি আনিছে, আনকি দলৰ নৱনিযুক্ত সভাপতিগৰাকীৰ বিৰুদ্ধেও সৰব ৰূপজ্যোতি কুৰ্মী।
আজি কংগ্রেস দলের নেতাসকলে আজি হরা মানুষক যদি দায়িত্ব দিয়ে, আজি জয় হওয়া মানুষের সম্ভাবনীয় থাকা মানুষের যখন আজি অবদান আগবাই থাকে কংগ্রেসের কারণে, আজি সমষ্টিতে ভাল পায়, আজি রাইজে ভাল পায়, সেই ব্যক্তি সমষ্টিতে ভাল নোপা মানুষক সমষ্টিতে দুবার মানকে হারিছে ভূপেন বৰা ডাঙরিয়া, দুবার মানকে নিজের সমষ্টিত হরা মানুষক আজি দায়িত্ব দিছে প্রদেশ কংগ্রেস কমিটির সভাপতি। মানুষ কত ভাল পাব, সমষ্টি মানুষে ভাল নাপায়। থাকিল কথা রাণা গোস্বামী, রাণা গোস্বামী ডাঙরিয়া যাবারকে এবার বহুত ভোটত হারিলে, আর সেই মানুষ সমষ্টিতে মানুষে ভাল নাপায়, মানুষ কি বলে গ্রহণ করব? দুঃখের এটা উপায় নাই, কংগ্রেসের যে কেন্দ্র নেতৃবর্গের ভুলের বাবে আর রাজ্যিক নেতৃবর্গের ভুলের বাবে কেজন মান অকল সমতার কথা চিন্তা করা এই এজন দুজন কংগ্রেসের মই মাতলি করা কংগ্রেসের নেতা থাকার কারণে আজি কংগ্রেস দল খুব কন্টিনিউর ভিতর এটা দল এটা সময় আসিল মানুষে এনেকে সাধু কাহানি কব নিজের মানে লোক নাতি নাতনিক কংগ্রেস দল নোহা হয়ে পড়ব। কিন্তু এনেদরে ইজনের পিছত সিজন কংগ্রেস বিধায়কে দল ত্যাগ করে বিজেপিত যোগদান করার পিছত অনাগত সময়সাত কি হব কংগ্রেসের রণনীতি, কি হব দলটুক শক্তিশালী করার বাবে কেনে ধরনের রণকৌশল তৈয়ার করব দলটে, সেয়াহে হব অধিক লক্ষণীয়। ব্যুরো রিপোর্ট, নিউজ লাইভ।